নমস্কার বন্ধু বান্ধবীসকল, মই পিংকি। আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুনটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে, আমাৰো ভাল আপোনালোকৰ আশীৰ্বাদত। আজি আকৌ নতুন ভিডিঅ' এটা আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ। ভিডিঅ'টো চাবচোন আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে। তেন্তেহ'লে বলকচোন আজি মোৰ ভিডিঅ'টোৰ মাজলৈ। ভোগালী বিহু যিহেতু সমাগত আৰু প্ৰত্যেকঘৰ অসমীয়াৰ ঘৰে ঘৰে ভোগালীক আদৰাৰ প্ৰস্তুতি চলিছে। ময়ো কালি ৰাতি এয়া বৰা চাউল তিয়াই থৈছিলোঁ আৰু ৰাতিপুৱা এয়া টুকি লৈছোঁ। আজি মই পিঠা খুন্দিবৰ কাৰণে যাম, সেইকাৰণে ভাবিলোঁ ৰাতিপুৱাই ভিডিঅ'টো আপোনালোকক আৰম্ভ কৰোঁ আৰু আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ আমাৰ ঘৰতনো ভোগালীৰ প্ৰস্তুতি কেনেদৰে চলিছে তাকে দেখাবলৈ অলপমান চেষ্টা কৰিলোঁ। এয়া বৰা চাউল কালি ৰাতিয়ে তিয়াই থৈছিলোঁ আৰু এতিয়া মই টুকি পেলাই ৰাতিপুৱাতে খুন্দি আনিমগৈ। এইফালে ৰাতিপুৱা চাহকাপ বাকী লৈছোঁ আৰু লগতে দুজনী মা বহি আছে। কালি মোৰ মাও আহিছিলে আমাৰ ঘৰলৈ আৰু ৰাতিপুৱাৰ চাহকাপ আমি গোটেইকেইগৰাকীয়ে মিলি পেলাই এয়া খাইছোঁ আৰু। এইফালে মই চাহ তাহ খাই উঠি পেলাই পাছফালে আহি পেলাই এইখন চচৰ সাঁফৰ লৈছোঁ আৰু সাঁফৰখনত মই লেপিছোঁ, পাছ ছাইডটো লেপিছোঁ কাৰণ মই চচৰ সাঁফৰতে আজি তিল দিয়া পিঠা বনাম। আৰু আপোনালোকে চচৰ সাঁফৰত পিঠা বনাই নাই জনাবচোন। আৰু চচৰ সাঁফৰত পিঠা বনালে পিঠাকেইটা খুব ধুনীয়াকৈ উঠে। মই প্ৰত্যেক বছৰে চচৰ সাঁফৰতে বনাওঁ আৰু এনেদৰে পাছটো লেপি লওঁ। Thank you.
এয়া তিল হয় আৰু মায়ে এয়া জাৰি পেলাই অলপ সাফা কৰি দিছে তিলখিনি আৰু ধুবও লাগিব যেতু বহুত লেতেৰা আহে আৰু তিলিয়া পিঠা তিলেই মেইন হয় নে বাৰু এইকাৰণে তিলখিনি প্ৰথমে ধুই পেলাই শুকুৱাই ল'ব লাগিব কাৰণ পিঠা খুন্দাৰ পাছতে বনাব লাগিব পিঠা সেইকাৰণে তিলখিনি ধুই সাফা কৰাৰ পাছতহে আকৌ এইখিনি পিঠাত দিব পৰা হ'ব আৰু ইফালে আমি পিঠাগুড়ি খুন্দিবৰ কাৰণে ওচৰৰে এগৰাকী নবৌৰ ঘৰত যাওঁ কাৰণ আমাৰ ঘৰত যিহেতু ঢেঁকী নাই সেইকাৰণে তেওঁলোকৰ ঘৰতে খুন্দোগৈ আৰু আমাৰ ওচৰৰ প্ৰত্যেক ঘৰে তেওঁলোকৰ ঘৰতে পিঠাগুড়ি খুন্দে কাৰণ তেওঁলোকৰ ঘৰতে ঢেঁকীটো আছে আৰু Thank you.
পিঠা খুন্দি আনিলোঁ ঘৰলৈ আৰু এতিয়া আহিছোঁ পাছফালৰ পৰা খৰি নিবৰ কাৰণে। খৰি নহ'লেতো পিঠা বনাব নোৱাৰিম নহয়নে বাৰু। আৰু এয়া কাঠখৰি ধুনীয়াকৈ ফালি থৈছিলে মানুহজনে পাছফালে, আৰু এইখিনি মই অলপ নি পেলাই পিঠা বনাবলৈ বহিমগৈ আৰু। এতিয়া তিলখিনি ভজা হৈ গ'ল আৰু মায়ে কুটি আছে গুড়, আৰু মই তিলখিনি অলপমান গুড়ি কৰি লৈছোঁ খুন্দনাতে, কাৰণ একদম পেষ্ট কৰি নেপেলাওঁ, অলপ অলপ টুকুৰা টুকুৰ কৰি ৰাখিম, তেতিয়াহে পিঠাটো খাবলৈ ভাল হয়। আৰু এতিয়া চাগে প্ৰত্যেক ঘৰ অসমীয়াৰ ঘৰে ঘৰে গৃহিণীসকলে অসমীয়াৰ গৌৰৱ তিল দিয়া পিঠা বনোৱাত ব্যস্ত নহয়নে বাৰু। আৰু ময়ো সেই তিল দিয়া পিঠা বনাবৰ কাৰণেই সকলোখিনি প্ৰস্তুতি কৰি লৈছোঁ। তাৰ পৰা এতিয়া পিঠাৰ খোলাত বহিম আৰু। এইফালে সকলোখিনি যা যোগাৰ কৰি লৈ পেলাই মই এয়া পিঠাৰ খোলাত বহিলোঁ আৰু। আৰু আপোনালোক সকলোকে আমাৰ পৰিয়ালৰ তৰফৰ পৰা অসমীয়া বাপতি সাহোন ভোগালী বিহুৰ হিয়া ভৰা উলগ যাচিলোঁ। সকলোৰে মনবোৰ ভোগালীৰ ভোগেৰে উপচি পৰক তাৰে কামনা কৰিলোঁ। এই ভোগালী বিহুত ঠাণ্ডাৰ দিনত জুইৰ উম লৈ লৈ পিঠা বনোৱাৰ আমেজে সুকীয়া। আৰু মই এয়া পিঠা আধা বনাই হৈছেগৈ আৰু, যিহেতু পিঠাগুড়িখিনি সৰহ হয় সেইকাৰণে অলপ বনাবলৈ টাইম লাগিব।